দুদিন আজমলৰ কথাতো অসমৰ ৰাইজ নচলে, গোটেই সকলো মানুহ চলাটো বাদে দিয়ে। বদৰ দিন আজমলৰ কথা যি মানুহ চলে সেই মানুহে তেওঁৰ কথা শুনিব। আমিতো বদৰ দিন আজমল কেতিয়াও অসমৰ হিত চিন্তা কৰা মানুহ বুলি নাভাবোঁ। সদায় পৰিকল্পিতভাৱে খিলঞ্জীয়া মানুহখিনিক তেওঁ অপকাৰ চিন্তা কৰা, খিলঞ্জীয়া মানুহৰ স্বাৰ্থৰ বিপৰীতে থকা এগৰাকী ব্যক্তি, যিগৰাকী ব্যক্তিয়ে IMDT আইন বাতিল হোৱাৰ পিছত, আদালতে বাতিল কৰাৰ পিছত যোনে ৰাজনৈতিক দল জন্ম দিছিলে অসম চুক্তিৰ বিপৰীতে, খিলঞ্জীয়া মানুহৰ স্বাৰ্থৰ বিপৰীতে, সন্দেহজনক মানুহক সুৰক্ষিত কৰিবৰ কাৰণে যোনে ৰাজনৈতিক দল জন্ম দিছে, গতিকে তেওঁ কেনেকৈ চলে, কেনেকৈ খায়, কি কৰে, সেইবিলাকৰ পৰা আমি সাৱধানে হ'ব লাগে। তেওঁৰ কথা শুনি খোৱা উঠা বহা আমাৰতো কৰাৰ প্ৰশ্নই নাহে। গতিকে বদৰ দিন আজমল কেনেকৈ অসম মাতৃৰ সন্তানৰ দেশৰ হিত চিন্তা কৰে মানুহ, তেওঁ কোৱা মতে আমি চলিম, তেওঁ কোৱা মতে আমি খাম, গতিকে এইটোতো আমি কেতিয়াও প্ৰশ্নই আহিব নোৱাৰে তেওঁৰ কথাত। গতিকে তেওঁৰ এইবিলাক কথাত আমি কোনো গুৰুত্ব প্ৰদান কৰিব নালাগে। তেওঁ খালি জাতিৰ স্বাৰ্থৰ বিপৰীতে কি কাম কৰিছে সেইটোত নজৰ ৰাখি পেলাই আমি সুৰক্ষিত হ'ব লাগে, এই কথাতে সাৱধান হ'ব লাগে।